নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব দৰ্শকসকল আজিৰ প্ৰথমটো খবৰেই হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ বাল্য বিবাহ ৰোধৰ বাবে 2197 গৰাকী বিষয়াক নিয়োগ কৰিব ৰাজ্য চৰকাৰে এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আহি পৰিছে বাল্য বিবাহ ৰোধৰ বাবে 2197 গৰাকী বিষয়াক নিয়োগ কৰা হৈছে গাঁও পঞ্চায়তে পঞ্চায়তে নিয়োগ কৰিব বিষয়া বাল্য বিবাহ ৰোধ কৰিবলৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বৃহৎ পদক্ষেপ সমগ্ৰ ৰাজ্যতে 2197 গৰাকী বিষয়াক নিয়োগ কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এটা গুৰুত্বপূৰ্ণ খবৰ 2197 গৰাকী গাঁও পঞ্চায়তৰ সচিবক চি এম পি অ' হিচাপে নিযুক্তি প্ৰদান কৰিব চাইল্ড মেৰেজ প্ৰিভেনশ্যন অফিচাৰ হিচাপে এইসকল সচিবক নিয়োগ কৰিব 14 বছৰৰ কন্যা শিশু আৰু 18 বছৰ তলৰ বিবাহৰ ঘটনা দেখিলেই দিব পাৰিব অভিযোগ আৰু অভিযোগ দিয়াৰ পিছত পস্কো আইনৰ অধীনত এনে ল'ৰা ছোৱালী বা বিবাহ সম্পন্ন কৰা কাজী বা পূজাৰীক পূজাৰীৰ হ'ব শাস্তি বাল্য বিবাহৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰি হিমন্ত চৰকাৰে আনিছে কঠোৰ ব্যৱস্থা 2 নম্বৰ খবৰটি হৈছে সম্প্ৰসাৰণৰ বিৰোধিতাৰে 28 জানুৱাৰীত 12 ঘণ্টীয়া শোণিতপুৰ জিলা বন্ধ আহ্বান আঁচুৰ গণৰাজ্য দিৱসৰ ভাষণত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিটিআৰ সম্প্ৰসাৰণ কৰাৰ ক্ষেত্ৰত যি বক্তব্য ৰাখিছিল ইয়াৰ পিছতেই উত্তৰ অসমৰ দল সংগঠনৰ মাজত বিটিআৰ সম্প্ৰসাৰণ গহপুৰলৈকে হ'ব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পিছতেই প্ৰতিবাদমুখৰ হৈ পৰিছে কেইবাটাও জাতীয় সংগঠনৰ ঢেকীয়াজুলি বিশ্বনাথ আৰু গহপুৰৰ বহুকেইখন বড়ো অধিষ্ঠিত গাঁও বিটিআৰত অন্তৰ্ভুক্ত হ'ব বুলি মুখ্যমন্ত্ৰীয়ে কৰা ঘোষণাক লৈ একাংশ সংগঠনে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ লগতে ইয়াক একপক্ষ আখ্যা দি বিটিআৰ সম্প্ৰসাৰণৰ বিৰোধিতাৰে আজি ঢেকীয়াজুলিত সদৌ অসম আদিবাসী ছাত্ৰ সন্থা অল আদিবাসী ষ্টুডেণ্টছ এছ'চিয়েশ্যন অফ আছামৰ উত্তল প্ৰতিবাদ দিনৰ 12 বজাত ঢেকীয়াজুলিৰ ডিব্ৰু দৰং চাৰিআলিত শোণিতপুৰ জিলা আৰু ঢেকীয়াজুলি আঞ্চলিক সমিতি কাছাৰ আছাৰ শতাধিক সদস্যই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী অশোক সিংহাল আৰু সাংসদ পল্লৱ লোচন দাসৰ পুত্তলিকা দাহ কৰি প্ৰতিবাদেৰে পৰিৱেশ উত্তাল কৰি তোলে আজি হাতে হাতে প্লে কাৰ্ড লৈ ষড়যন্ত্ৰমূলকভাৱে বিটিআৰ সম্প্ৰসাৰণ মানি লোৱা নহ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হাই হাই মন্ত্ৰী অশোক সিংহাল হুঁচিয়াৰ এই জুই জ্বলিছে জ্বলিবই বিটিআৰ সম্প্ৰসাৰণ সিদ্ধান্ত পুনৰ বিবেচনা কৰক আমাৰ দাবী ন্যায্য দাবী আমাৰ দাবী মানিবই লাগিব আদি চৰকাৰ বিৰোধী শ্লোগানেৰে ঢেকীয়াজুলিৰ ডিব্ৰু দৰং কপালে আছাৰ সদস্যসকলে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 6টাকৈ ডাঙৰ ঘোষণা এটা গুৰুত্বপূৰ্ণ খবৰ গণৰাজ্য দিৱসত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 6টা বিশেষ ঘোষণা ঘোষণা কৰিছিলে কি ঘোষণা কৰিছিলে এই মুহূৰ্তত আপোনালোকক পুনৰবাৰ জনাব চেষ্টা কৰিছোঁ ৰাজ্যৰ লাখ লাখ মহিলালে সুখবৰ 8 লাখ নতুন হিতাধিকাৰীয়ে লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন পূৰ্বে 19 লাখ মহিলাই লাভ কৰিছিল অৰুণোদয় আঁচনিৰ ধন নতুনকৈ 8 লাখ দৰিদ্ৰ মহিলা অন্তৰ্ভুক্ত হ'ব এই নতুন আঁচনিত বৰ্ধিত হাৰত 27 লাখ মহিলাই লাভ কৰিব নতুন আঁচনিৰ ধন ৰাজ্যৰ শ শ বিধৱা মহিলালে ভাল খবৰ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বিধৱা মহিলাসকললৈ সকাহ দি ৰাজ্য চৰকাৰে বৃদ্ধি কৰিলে বিধৱা পেঞ্চন 300 টকাৰ পেঞ্চনৰ পৰিৱৰ্তে এতিয়াৰ পৰা 1250 টকা লাভ কৰিব প্ৰতিগৰাকী বিধৱা মহিলাই দীনদয়াল দিব্যাংগ আঁচনিৰ সৈতে জড়িত 1,30,000 ব্যক্তিয়েও লাভ কৰিব ধন এই আঁচনিৰ হিতাধিকাৰীয়ে মাহে 1,000 টকাৰ পৰিৱৰ্তে লাভ কৰিব 1250 টকাকৈ নতুনকৈ অসমৰ 40 লাখ দৰিদ্ৰ হিতাধিকাৰীক প্ৰদান কৰিব ৰেচন কাৰ্ড প্ৰধানমন্ত্ৰী আয়ুষ্মান কাৰ্ডৰ আৰ্হিত ৰাজ্যত ৰূপায়িত হ'ব মুখ্যমন্ত্ৰী আয়ুষ্মান অসম কাৰ্ড 1 এপ্ৰিলৰ পৰা মুখ্যমন্ত্ৰী আয়ুষ্মান কাৰ্ড প্ৰৱৰ্তন কৰা হ'ব এই 2টা আঁচনিৰ জৰিয়তে ৰেচন কাৰ্ড থকা পৰিয়ালে বছৰি 5 লাখ টকালৈকে বিনামূলীয়া চিকিৎসা লাভ কৰিব 65 লাখ এনে পৰিয়াল উপকৃত হ'ব এই আঁচনিৰ জৰিয়তে
গণৰাজ্য দিৱসত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই ছটা ঘোষণা কৰিছিলে। দৰ্শকসকল, চাৰি নম্বৰ শেহতীয়া খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। নতুন নিয়মেৰে হ'ব 2023ৰ মেট্ৰিক পৰীক্ষা। মেট্ৰিক পৰীক্ষাৰ্থীলৈ এক জৰুৰী খবৰ এই মুহূৰ্তত আহি পৰিছে। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থীৰ বাবে এক জৰুৰী খবৰ। নতুন নিয়মেৰে অনুষ্ঠিত হ'ব এইবাৰৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা। নতুন শিক্ষানীতি অনুসৰি সাল সলনি হৈছে পুৰণি কেইবাটাও নিয়ম। কি কি নতুন নিয়মেৰে অনুষ্ঠিত হ'ব এইবাৰৰ মেট্ৰিক পৰীক্ষা? এইবাৰৰ মেট্ৰিক পৰীক্ষাত চাৰিটা বিষয়ত থাকিব পৃথক উত্তৰ বহী। ইংৰাজী বিজ্ঞান, সমাজ বিজ্ঞান আৰু গণিতত থাকিব পৃথক উত্তৰ বহী। 50% অবজেক্টিভ প্ৰশ্ন থাকিব চাৰিটা বিষয়ত। 1 নম্বৰকৈ 50টা প্ৰশ্ন থাকিব এই চাৰিটা বিষয়ৰ প্ৰশ্ন কাকতত। পুৱা 8:45 বজাতেই আন পৃষ্ঠাৰ অবজেক্টিভ উত্তৰ বহী দিয়া হ'ব ছাত্ৰ ছাত্ৰীক। পুৱা 9:45 বজাত ছাত্ৰ ছাত্ৰীক দিয়া হ'ব 16 পৃষ্ঠাৰ বৰ্ণনামূলক প্ৰশ্নোত্তৰ বহী। সৰ্বমুঠ 912টা কেন্দ্ৰত অনুষ্ঠিত হাইস্কুল শিক্ষান্ত পৰীক্ষা। 3 মাৰ্চৰ পৰা ৰাজ্যত আৰম্ভ হ'ব মেট্ৰিক পৰীক্ষা। 4,23,000 ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হ'ব এইবাৰৰ পৰীক্ষাত। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থীৰ বাবে এক জৰুৰী খবৰ এই মুহূৰ্তত আহি পৰিছে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে, লাইক শ্বেয়াৰ সকলোখিনি কৰি দিব। ধন্যবাদ।